নমস্কাৰ মই মোৰ চেনেল এছ আৰ ব্লগ মাইনোলে আপোনালোক সকলোকে স্বাগতম কৰিছোঁ আৰু আজি এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ ৰেচিপিটো একেবাৰে চিম্পুল ৰেচিপি সকলোৱে জানেই আৰু মই আপোনালোকৰ মাজলৈ এইকাৰণেই লৈ আহিছোঁ যে মইনো কেনেকৈ বনাওঁ তাকে দেখুৱাবলৈ আৰু ৰেচিপিটো হৈছে কচু কাকৰ আঞ্জা টেঙা কচু কাকৰ আঞ্জাখন সকলোৰে ভাল লাগে নহয়নে আৰু কচু কাকৰ আঞ্জাখন আমাৰ অসমীয়াৰ বহুত প্ৰিয় আৰু মোৰ মোৰো বহুত ভাল লাগে আৰু খাবলৈ মই যেনেদৰে বনাইছোঁ বহুত ভাল হয় সোৱাদ লগা হয় আৰু সোনকালে হয় কুকাৰত বনাইছোঁ সেইকাৰণে মই আপোনালোকক দেখুৱাওঁ চাওকচোন কেনেদৰে মই আজি বনালোঁ এইয়া কচু শাকৰ আঞ্জা চাওকচোন কিমান ধুনীয়া লাগিছে দেখিছেনে আহক মই কেনেকৈ বনাওঁ তাকে দেখুৱাম এয়া এমুঠি কচু হয় দেওবৰীয়া বজাৰৰ পৰা আমাৰ মানুহজনে লৈ আহিছিল আজিকালি কচু কিনিব লগাত পৰিছে আৰু দেখিছেনে বাৰু গাঁৱৰ ঘৰত একদম ধুনীয়াকে কচু পোৱা যায় মানে কাটি আনিলেই হয় কিন্তু ইয়াত আৰু এয়া কিনিব লগাত পৰিছে বাৰু একো নাই কচুকেইডাল ভালেই মুঠিটো মই কাটি লৈছো আৰু কলপাতেৰে মেৰিয়াই দিছে ধুনীয়াকে দেই এইখন আঁতৰাই দিছো আৰু এয়াও গাঁঠিটো মই খুলি দিলো সেইয়া কচুকেইডাল বৰ ধুনীয়া কোমল একেবাৰে দেখিছেনে এয়া একে ধুনীয়া কচু দেই এতিয়া মই হাতত আকৌ অকণমান তেল খানি লৈছোঁ খজুৱাবও পাৰে নহয় কিন্তু এয়া বগা কচু ক'লাডালহে বোলে খজুৱায় বগা কচু যেতিয়া খজুৱাব নালাগে বাৰু ঠিকে আছে এটা আলু লৈছোঁ আৰু এয়া বিলাহী চাৰিটা লৈছোঁ এই চাৰিটা আৰু পিঁয়াজ এটা লৈছোঁ আৰু লগতে অকণমান মচুৰ দাইল লৈছোঁ অকণমান কমকৈ লৈছোঁ একদম কমকৈ আৰু এমুঠিমান হ'ব এমুঠি ডেৰমুঠিমান আৰু এতিয়া এয়া কচুবোৰ মই আগতে এনেকৈ চুচ এৰুৱাই পেলানি এদৰে চুঁচ এৰুৱাই জানেই আৰু চবেই এনেকৈ চুচ এৰুৱাই কি কৰিম মই অলপ দেৰি পানীত তিয়াই থৈ দিম অকণমান নিমখ দি পেলানি এনেকৈ সৰু সৰু টুকুৰাকৈ কাটি ইমান টুকুৰাকৈ কাটি পানী ধুনীয়াকৈ নিমখ তিয়াই থৈ দিম আৰু মচুৰ দাইলকেইটাইও তিয়াই থৈ দিম অকণমান দেৰি তেতিয়া মানে ভাল হ'ব আৰু কোমলি যাব দাইলখনো আৰু ইয়াৰো খজোৱা পানীটো যদি থাকে খজাব নালাগে বাৰু বগা হয় তথাপিতো পানীটো উলিয়াই দিলে ভাল হয় এতিয়া মই এইখিনি ধুনীয়াকৈ কাটি লওঁ তাৰপিছত আপোনালোকক আকৌ দেখুৱাম এয়া মই কচুখিনি সৰু সৰুকৈ এয়া কাটি ল'লোঁ কাটি লৈ ভাল ধৰণে নিমখখিনিত তিয়াই দিছিলোঁ অলপ দেৰি আৰু তাৰপিছত ভালকৈ ধুই ল'লোঁ এয়া আৰু এয়া মচুৰ দাইলো লগতে ধুনীয়াকৈ ধুই লগতে লৈ লৈছোঁ আৰু আলুটো ধুনীয়াকৈ সৰু সৰু এয়া টুকুৰা ইমান টুকুৰাকৈ কাটি লগতে লৈ লৈছোঁ আৰু বিলাহীকেইটাও এয়া সৰু সৰু টুকুৰা কৰি কাটি লগতে লৈ লৈছোঁ আৰু এয়া এটা পিঁয়াজ ধুনীয়াকৈ মই সৰু সৰু টুকুৰা কৰি কাটি লৈছোঁ এতিয়া মই কুকাৰতে বনাম কাৰণ কুকাৰত বনালে সোনকালে হয় আৰু ধুনীয়াকৈ মানে একদম গলি যায় সেইকাৰণে মই ভাবিছোঁ কুকাৰতে বনাওঁ আপোনালোকক দেখুৱাম এয়া কুকাৰটো মই গেছত উঠাই দিলোঁ আৰু গেছটো জ্বলাই দিলোঁ আৰু কুকাৰ গৰম হৈছে এতিয়া মই অলপ মিঠাতেল দি দিওঁ ইয়াতে এয়া অলপ মিঠাতেল দি দিছোঁ আৰু তেল গৰম হৈছে আৰু ইয়াতে মই এচামুচ এপাঁচফোৰণ দি দিছোঁ আৰু লগতে এই দুটা তেজপাত হয় তেজপাতটো দিছোঁ এয়া ধুনীয়াকৈ মিলাই দিছোঁ আৰু ফুটফুটকে ফুটিছে আৰু কাটি থোৱা পিঁয়াজো ইয়াতে দি দিছো ধুনীয়াকে মই মিলাই দিম কচু শাকত ইমান মছলা দিব নালাগেই পিঁয়াজ নহৰু আদা দিলেই হয় মই নহৰু আৰু আদা নিদিওঁ অকল পিঁয়াজেৰেহে তেল মাৰিম আৰু পাঁচফোৰণ দিছোঁ ইয়াত দেখিছেই নহয় বাকী একো বেলেগ আৰু মছলা নিদিওঁ মই একদম চিম্পুলকৈ বনাম চিম্পুলকৈ বনালেও অকণমান টেঙা হ'লে খাবলৈ খুব ভাল হয় সেইকাৰণে মই চাৰিটা বিলাহী দিয়েই দিছোঁ সেইকাৰণে খাবলৈ ভাল হ'ব টেঙাটো হ'লেই হয় আৰু বিলাহী টেঙাটো নহয় জানো আৰু বাকী এতিয়া নহৰু আদা ইয়াত দিব পাৰি কিন্তু মই নিদিওঁ আৰু ইমানেই হ'ব আৰু এতিয়া মই ইয়াত নিমখ দি দিম সোৱাদ অনুসৰি এচামুচ নিমখ দি দিছোঁ আৰু লগতে হালধিও দি দিওঁ মই সেয়া হালধিও দি দিছোঁ আৰু অকণমান ভালদৰে মিলাই দিওঁ তাৰপিছত অকণমান মই জলকীয়া পাউদাৰো দি দিওঁ অকণমান জলকীয়া পাউদাৰীয়া দি দিছো আৰু লগতে মই দুটা জলকীয়া শুকান জলকীয়াও দি দিছো তেতিয়া খাবলৈ খুব ভাল লাগে আৰু কচু শাকত এটা বস্তু মই সদায় মিলাই দিওঁ সেইটো হৈছে জালুকৰ গুড়ি জালুকৰ গুৰি এয়া দেখিছেনে আধা চামুচ জালুকৰ গুৰি মই মিলাই দিছো জালুকৰ গুৰি মিলাই দিলে কচু শাকৰ সোৱাদটো মানে বহুত ভাল লাগে মছলা ভালদৰে মিলাই এতিয়া এই গোটেইখিনি মই ইয়াতে কুকাৰতে দি দিম এভালদৰে এতিয়া মই মিলাই দিম দেখিছেনে ধুনীয়াকৈ মই মছলা আৰু দাইল কচু চব ধুনীয়াকৈ মিলাই দিছো এতিয়া মই পানী নিদিওঁ এইদৰে মই ঢাকোনখন ওপৰতে দি পেলানি অকণমান দেৰি থৈ দিম চিটিটো নলগাওঁ চিটিটো নলগে অকণমান দেৰি মই এনেকে থম তাৰপিছত আপোনালোকক দেখুৱাম এয়া মই কুকাৰটো খুলি চাওঁ এতিয়া এইয়া দেখিছেনে একদম জহি গল ধুনীয়াকে আমাৰ এয়া জহি গল এনেদৰে অকণমান আগতে কৰি ললে খাবলৈ বহুত ধুনীয়া হয় আৰু অকণমান মই ভালদৰে লৰাই দিছো আৰু অকণমান ভাজি থাকো দেখিছে নহয় একদম ধুনীয়া লাগিছে আৰু খাবলৈও ভাল হ'ব এতিয়া আমি ইয়াত এতিয়া শুকাই গ'ল একেবাৰে শুকান হৈ গৈছে এতিয়া ইয়াত আমি পানী দিম এয়া পানী অলপ দি দিছো পানী মই এতিয়া বেছিকৈ দিয়া নাই ইমানেই দিছোঁ আৰু দুটা তিনিটা চিটি মাৰি দিম তাৰপিছত অলপ গৰম পানী পিছতহে দিম এতিয়া মই কম পানী দি পেলানি ভাল ধৰণে মিলাই দিছোঁ আৰু এতিয়া দুটা তিনিটা চিটি মাৰিবলৈ দিম এয়া আমাৰ হৈ গ'ল এতিয়া কুকাৰৰ ঢাকোনখন মই লগাই দিওঁ আৰু চিটিটো লগাই দিম এতিয়া দুটা তিনিটা চিটি মৰাৰ পিছত মই খুলি চাম এয়া আমাৰ কুকাৰটো ঠাণ্ডা হৈ গ'ল এতিয়া মই কুকাৰৰ ঢাকোনখন খুলি দিছোঁ এইয়া দেখিছেনে আমাৰ একেবাৰে ধুনীয়াকৈ সিজি গ'ল এয়া অলপ হাতাখনৰে মই মিলাই দিছো একেবাৰে ধুনীয়া হৈ গৈছে দেই খুব ভালদৰে সিজি গ'ল একেবাৰে চাৰিটা চিটি লগাই দিছিলোঁ মই আৰু পানীও কম দিছিলোঁ সেইকাৰণে বহুত ডাঠ হৈছে দেখিছেনে একদম ডাঠ হৈছে একেবাৰে এতিয়া মই ইয়াত গৰম পানী কৰি থৈছিলোঁ এয়া গৰম পানী অলপমান মিলাই দিওঁ নিজৰ হিচাপত আৰু গৰম পানী মিলাই ল'ব লাগে যিমান ডাঠ পাতল খায় অকণমান এনেকে এনেকৈ হাতাখোনেৰে কচু টুকুৰা টুকুৰি কৰি দিছিলোঁ নহয় সেইবোৰ অকণমান ভাঙি দিছোঁ এয়া একদম ধুনীয়া হৈছে দেই আৰু অকণমান পানী দি দিওঁ মই এয়া দেখিছেনে কিমান ধুনীয়া লাগিছে এয়া এয়া চাওকচোন কিমান ধুনীয়া লাগিছে একদম ডাঠো হোৱা নাই পাতলো হোৱা নাই একেবাৰে ধুনীয়াকৈ হৈ গৈছে এতিয়া মই কি কৰিম আমাৰ হৈয়ে গ'ল এতিয়া অকণমান দেৰি গেছটো জ্বলাই দিম উতলিবলৈ দিম কাৰণ মই পানী মিলাই দিছিলোঁ গৰম পানীয়ে মিলাইছিলোঁ বাৰু ঠাণ্ডা পানী মিলোৱা নাই তথাপিতো অকণমান দেৰি উতল এটা মই আহিবলৈ দিম তাৰপিছত গেছটো অফ কৰি দিম এয়া এতিয়া মই চিটি নলগাওঁ এনেকৈ খোলাকেই অকণমান উতল এটা আহিবলৈ দিম আৰু অকণমান পানী দি দিওঁ বাৰু এয়া এতিয়া এনেকৈ খোলাকেই মই অকণমান উতল এটা এটা দুটা আহিবলৈ দিম তাৰপিছত আমাৰ ধুনীয়াকৈ কচুৰ দাইলকণ হৈ যাব আৰু এয়া দেখিছেনে আমাৰ ধুনীয়াকৈ উতলি গ'ল একদম মানে বঢ়িয়া হৈছে আৰু আৰু খাবলৈ মানে বহুত সোৱাদ লগা হ'ব আৰু ধুনীয়া গোন্ধ এটা আহিছে একেবাৰে কচু শাকৰ সেইটো গোন্ধ মানে খুব ভাল লাগে আৰু একদম খাওঁ খাওঁ লাগি গৈছে এয়া আমাৰ হৈ গ'ল এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু আপোনালোকক বাতি এটাত উলিয়াই ধুনীয়াকৈ মই দেখুৱাম এয়া এয়া দেখিছেনে মই বাতিত উলিয়াই দিলোঁ আৰু কিমান ধুনীয়া লাগিছে গৰম হৈয়ে আছে এয়া চাওকচোন এয়া আলুৰ টুকুৰা আৰু দাইলখিনি বেছি ডাঠো হোৱা নাই আৰু পাতলো হোৱা নাই একেবাৰে গৰম ভাতৰ লগত খাবলৈ ভাল হ'ব ৰুটিৰ লগতো খাবলৈ ভাল হয় যোনে যেনেকৈ ভাল পায় তেনেদৰে খাব পাৰিব আৰু কচু কাকৰ আঞ্জা চবেই জানেই বনাবলৈ তথাপিতো মইনো কেনেকৈ বনাওঁ তাকে মই আপোনালোকৰ আগত দেখুৱালোঁ আৰু নৰ্মেল ভিডিঅ' হয় তথাপিতো আপোনালোকে চাব বুলি আশা কৰিছোঁ আৰু আৰু যিসকলে জানে ভাল কথা আৰু নজনা সকলেও শিকিব পাৰিব সেইবুলি মই কচু শাকৰ আঞ্জাখন আপোনালোকৰ মাজলৈ ভিডিঅ' আকাৰত দি দিলোঁ আৰু যদি ভাল পাইছে চাই তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰুতো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও কৰি ল'ব কাৰণ নতুন নতুন ভিডিঅ'বোৰ পাই থাকিব আৰু পুৰণা ভিডিঅ'বোৰো চাব পাৰিব আৰু মই আশা কৰিছোঁ আপোনালোকে এইদৰে মোৰ ভিডিঅ'বোৰ চাব বুলি আৰু মোক মৰম সহায় সমৰ্থন কৰি মোৰ চেনেলটো আগবঢ়াই লৈ যাব আৰু সঁচাকৈয়ে মই মানে বহুত সুখী আৰু হৃদয়ৰে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আপোনালোকে মোক ইমান মৰম দিছে আৰু সেইকাৰণেহে মোৰ চেনেলটো আগবাঢ়ি গৈছে আৰু সেইকাৰণে সৰু কিবা এটা বনালেও মোৰ এনেকুৱা লাগে যে মই আপোনালোকৰ আগত দেখুৱাই দিওঁ জানেই কচু শাক চবেই বনাবলৈ তথাপিতো মই এইটো এটা মৰম বুলিও ক'ব পাৰি কাৰণ কমেণ্টছত ইমান ধুনীয়া ধুনীয়াকৈ আপোনালোকে লিখে আৰু ভিডিঅ'বোৰ চাইছে সেইকাৰণে মই যি বনাওঁ তাকে আপোনালোকৰ একেবাৰে ঘৰৰ লেখীয়া হৈ গৈছে আপোনালোক মোৰ পুৰা ফেমিলিৰ দৰে হৈ গৈছে সেইকাৰণে মই সৰু ভিডিঅ' বা জনা ভিডিঅ' হ'লেও মই ভাবোঁ দিয়েই দিওঁ আৰু আপোনালোকৰ মাজলৈ সেইকাৰণে এই কচু শাকৰ ভিডিঅ'টো মই আপোনালোকৰ মাজলৈ দিলোঁ তাকে আজি আৰু ইমানতে ভিডিঅ'টো সামৰিছোঁ যদি ভাল পাইছে বাইক শ্বেয়াৰ কৰি দিব আৰু বহুত বহুত ধন্যবাদ থাকিল আপোনালোকলৈ